নমস্কাৰ, আপোনালোকে চাই আছে টাইম এইট। আজি ৰাজ্যলৈ পুনৰ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু এই বিশেষ খবৰটো দিব লাগিছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক, আজি পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। ৰাজ্যৰ এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত, কমলপুৰ, জাগীৰোড, পাথাৰকান্দি আৰু শিলচৰত চলাব নিৰ্বাচনী প্ৰচাৰ। আৰু দুপৰীয়া 12 বজাত কমলপুৰ সমষ্টিত প্ৰথমখন সভা সম্বোধন কৰিব আৰু কমলপুৰত দিগন্ত কলিতাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু কমলপুৰৰ পিছতে দুপৰীয়া 1:30 বজাত জাগীৰোডত প্ৰচাৰ অভিযানত থাকিব আৰু পীয়ূষ হাজৰিকাৰ হৈ জাগীৰোডত প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। বিয়লি 3:30 বজাত সম্বোধন কৰিব আন এখন নিৰ্বাচনী সভা আৰু পাথাৰকান্দিত কৃষ্ণেন্দু পালৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ। আৰু আবেলি 5 বজাত অমিত শ্বাহৰ চতুৰ্থখন নিৰ্বাচনী সভা তেখেতে সম্বোধন কৰিব আৰু শিলচৰত দীপায়ন চক্ৰৱৰ্তীৰ হৈ প্ৰচাৰ অভিযানত তেখেতে থাকিব। লগতে কমলপুৰ, জাগীৰোড, পাথাৰকান্দি এই চাৰিটা জেগা ঠাইত তেখেতে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব। পুনৰ জনাইছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এই বিশেষ খবৰ। আজি পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, কমলপুৰ, জাগীৰোড, পাথাৰকান্দি আৰু শিলচৰত চলাব প্ৰচাৰ। আৰু দুপৰীয়া 12 বজাত কমলপুৰ সমষ্টিত প্ৰথমখন সভা সম্বোধন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু কমলপুৰত দিগন্ত কলিতাৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ। কমলপুৰৰ পিছতে দুপৰীয়া 1:30 বজাত জাগীৰোডত প্ৰচাৰ অভিযান চলাব আৰু পীয়ূষ হাজৰিকাৰ হৈ জাগীৰোডত প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। বিয়লি 3:30 বজাত সম্বোধন কৰিব আন এখন নিৰ্বাচনী সভা আৰু পাথাৰকান্দিত কৃষ্ণেন্দু পালৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ। আবেলি 5 বজাত অমিত শ্বাহৰ চতুৰ্থখন নিৰ্বাচনী সভা আৰু শিলচৰত দীপায়ন চক্ৰৱৰ্তীৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ। ইতিমধ্যে ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ তুংগত। কাইলৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব 47টা সমষ্টিত আৰু বাকী আছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন। তাৰে মাজতে এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত হৈছে। আজি পুনৰ ৰাজ্যলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু চাৰিখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে।